ৰাখিবলৈ লাজ লাগে বুলিহে কৈ আৰে মোক ৰাখিবলৈ সকলোৱে লাজ পায় ইমানে বেয়া মানুহে মই এই বিশাল দুনিয়াখনত থাকিবলৈ মোৰ এডোখৰ ঠাই নাইকিয়া হৈ গ'ল আৰে অঘৰী হ'ব অঘৰী তুমিও যদি মিছা হৈ যোৱা যেনেকৈ মা মিছা হৈ গ'ল তুমি এইবোৰ খোৱা লোৱা এৰি দিয়া তোমাৰ লগত তোমাৰ ঘৰখনে যি কৰিলে সেই সকলো কথা পাহৰি আজিৰ পৰা তুমি এটা নতুন জীৱন আৰম্ভ কৰা এই নতুন জীৱনটোত কোনো মা নাথাকে কোনো দেউতা নাথাকে কোনো ভণ্টি নাথাকে এটা ঘৰ নাথাকে থাকিব কেৱল অলপ চকু পানী